পৃথিৱীৰ আদি কাব্য ৰামায়ণৰ বাল্মীকিকৃত আদি কবিতাৰ অঞ্জলিৰে মা নিষাদ প্ৰতিষ্ঠাতৱগম শাশ্বতী সমা ইয়ত ক্ৰৌঞ্চ মিথুনাদেকম অবধি কামমোহিতম। ভাৱাৰ্থ, হে ব্যাধ, তোমাৰ জীৱনত কেতিয়াও শান্তি লাভ নহয়, কাৰণ তুমি প্ৰেম মোহিত হৈ থকা অৱস্থাত এটা কৰ্ষণ পক্ষীক হত্যা কৰিলা। স্বৰচিত অনুভৱৰ নাম প্ৰেমৰ সৈতে আলাপ, শব্দ অনুভৱৰ সহবাস, শব্দ ব্ৰহ্ম, শব্দ অপ্ৰতিৰোধ্য, শব্দৰ স্ৰষ্টা নীৰৱ দ্ৰষ্টাময়, শব্দই মোৰ প্ৰাণ, শব্দতে পাওঁ জীৱনৰ গান। সৃষ্টিত নিবন্ধ কিয় দৃষ্টি, প্ৰেম যে মোৰ জীৱন শক্তি। তুমি মোক ভাল নাপালেও তোমাক মই ভাল পাওঁ। তুমি যে নিষ্পাপ। শুনা, অনুভৱ কোনো আখৰ নহয় শব্দ, অনুভৱ এখন অদৃশ্য হৃদয়। নিৰ্বাসনৰ বাবে নালাগে সীতাৰ অগ্নি পৰীক্ষা, আকাশ যে মোৰ ঠিকনা, মায়া মৃগ নহয় মোৰ কামনা। দিয়া জুই দিয়া, জ্বলাবলৈ নহয়, নুমাবলৈ বিভীষিকা। প্ৰেম দিয়া, আশাৰ সূৰ্যক হত্যা কৰিবলৈ নহয়, নতুন সূৰ্যৰ প্ৰভা বিলাবলৈ। জানা, বিন্দুৰ পৰাই সিন্ধু, ই যে অনন্ত। জীৱন বৃত্তৰ দ্বিমাত্ৰিক প্ৰেমৰ স্থানাংক জ্যামিতিৰ আউল লগা বসন্ত। সেয়ে কওঁ, আপুনি প্ৰেমত নপৰিব। অবিশ্বাস, অসত্য, হিংসাৰ সৈতে প্ৰেমৰ সান্নিধ্য হয় যদি আত্মাৰ সৈতে, তেন্তে ত্যাগ কৰিবলৈ শিকক, হয়তো সৃষ্টিৰ বাবে। ক'ত হেৰা অকৃত্ৰিম মৰমৰ আইৰ সৈতে কটোৱা উজাগৰি নিশাৰ ঠুনুক ঠানাক ক্ৰন্দনৰত ধ্বনি। আইতাই কোৱা নিশাৰ তৰালি আকাশৰ সাধুকতাৰ প্ৰতিচ্ছবি, আৰু যে নিচুকনি গীতৰ মাধুৰী। নাঙলৰ শিৰলোত অৱৰুদ্ধ সীতা, ৱৰ্ডছৱৰ্থৰ লুচিকোট, সৰসজ্জাগত ভীষ্মৰ অস্ফুট স্বৰত নপুংসক বিহন্নলা আজি দিগ্ভ্ৰান্ত। ধূলি আৰু ধোঁৱাৰ মহাজাগতিক সমীকৰণত জীৱনৰ ৰথচক্ৰ, প্ৰেমৰ দাবানলত তাণ্ডৱ নৃত্যৰত নীলকণ্ঠ। তথাপি অপ্ৰতিৰোধ্য নাবাজে ৰুদ্ৰতাল, কেৱল হৃদয়ত নিনাদিত প্ৰেমৰ অভিমান।